হাই মাই লাভস, মই গীতাঞ্জলি শৰ্মা পুনৰ এটা ইনফৰ্মেটিভ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি কথা পাতিম সুমাৰ বিষয়ে। পপ্পি মানে কিছ। আচ্ছা, টপিকটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকৰ কাৰণে এটা প্ৰশ্ন, আপোনালোকে নিজক কি বুলি ভাবে, ভাল কিছৰ নে বেয়া কিছৰ, মানে আপুনি চুমা খোৱাত পাৰ্গত নে চুমা খাবই নাজানে। চাওক, সাৱটি ধৰা, চুমা খোৱা, এইবোৰ ভাল পোৱাৰ এটা ৰূপ। কেৱল মই তোমাক ভাল পাওঁ, আই লাভ ইউ, এয়া যথেষ্ট নহয়। আপোনালোকে ভাল পোৱা এক্সপ্ৰেছ কৰিব শিকিব লাগে। চুমা খোৱাৰ সময়ত এই ভুলকেইটা কেতিয়াও নকৰিব। প্ৰথমতে জানি লোৱা উচিত আপোনালোকৰ পাৰ্টনাৰে কেনেকুৱা চুমা খালে ভাল পায়। শ্ল' সেন্সুৱেল এণ্ড ৱাইল্ড, সেয়া জানি ল'ব লাগে আগতে। সেয়া জানি ল'লে আপোনাৰ কাৰণে সহজ হৈ পৰিব। আপোনাৰ পাৰ্টনাৰে যি ভাল পায় সেয়া কৰক। বেড ব্ৰেথ, মুখৰ গুণ, যদি আপোনালোকৰ মুখৰ পৰা গুণ ওলায় তেতিয়াহ'লে নো। মুখৰ পৰা যেতিয়া বেয়া গুণ ওলায় তেতিয়া কথা পাতিবই মন নাযায়। তেতিয়াহ'লে ভাবকচোন, মুখৰ পৰা গুণ ওলোৱা মানুহ এজনক কোনোবাই কেনেকৈ কিছ কৰিব পাৰে। সেইকাৰণে দুবাৰকৈ ব্ৰাছ কৰিব ৰাতিপুৱা শুই উঠি আৰু ৰাতি শোৱাৰ আগত। হাইজিন মেইনটেইন কৰিব লাগে, মাউথ ৱাশ লগত ৰাখিব। চুমা খাওঁতে জিভাৰ ব্যৱহাৰ বহুত বেছি কৰাটো ভাল কথা নহয়। আপোনালোকৰ বহুতে নিশ্চয় ভাবিছে চুমাটো আমি উঠেৰে খাওঁ, জিভাৰ কি ইউজ, জিভাৰে কেনেকৈ চুমা খায়, হয়নে? কিন্তু হয়, জিভাৰো ইউজ হয়, কিন্তু বহুত বেছি জিভা ইউজ নকৰিব। বেছি ফ'কাছ কৰিব লাগে উজ্জুৰিৰ ওপৰত, লিপছৰ ওপৰত। যদি আপোনালোকে জিভাৰ বহুত বেছি ব্যৱহাৰ কৰে, মানে মুখৰ ভিতৰত একদম জিভা ঘূৰাই থাকে, তেতিয়াহ'লে সেয়া হ'ব পাৰে টাৰ্ণ অফৰ এটা কাৰণ, মানে পাৰ্টনাৰৰ মাইণ্ড চেঞ্জ হৈ যাব, মুড অফ। কিছ হ'ব লাগে সেন্সুৱেল, মানে চুমা যেতিয়া খায় সেয়া হ'ব লাগে যৌন উদ্দীপক, বহুত বেছি ইণ্টেনচিটি, মানে বহুত হাই ইণ্টেনচিটিত কেতিয়াও কিছ কৰিব নালাগে। মানে খুব তীব্ৰতাৰে, মানে ষ্টাৰ্ট কৰিছে একদম ইমান ইণ্টেনচিটি, সেয়া একদমেই ভুল। লাহে লাহে, শ্ল'লি শ্ল'লি আপোনালোকে তাৰ যিটো তীব্ৰতা সেয়া বঢ়াব লাগে। আৰু কিছ, চুমা খোৱা এটা খুবেই ধুনীয়া অনুভৱ, সেইকাৰণে খুব আমেজেৰে খুব ধুনীয়াকৈ অনুভৱ কৰিব আৰু খুব লাহে লাহে কিছ কৰিব। কিছ কৰাৰ সময়ত ৰেচ নকৰিব, মানে বহুত জল্দা জল্দিকৈ গা টাচ কৰা, অংগবোৰ টাচ কৰা, না তেনেকৈ নহয়। খুব লাহে লাহে, শ্ল'লি, খুব ধুনীয়াকৈ লাহে লাহে পাৰ্টনাৰৰ লগত কানেক্ট কৰিব প্ৰথমতে, হা, তাৰপিছত আপোনালোকে নেক্সট প্ৰচেছলৈকে যাব পাৰে। সেইকাৰণে সদায় ফিল কৰিব লাগে, এটাই আনটো ফিল কৰি কানেক্ট কৰি কিছ কৰিব। আপুনি বাইট কৰি ভাল পায়, মানে কামুৰি ভাল পায়, তেতিয়াহ'লে একদম তৎক্ষণাত কামুৰিব আৰম্ভ নকৰিব, লাহে লাহে কৰিব পাৰে। প্ৰথমতে আপুনি জানি ল'ব লাগিব যে আপোনাৰ সংগী ৰেডি হৈছে, মানে কমফৰ্টেবল, এতিয়া আপুনি কামুৰিব পাৰে। আৰু কামুৰিব খুব শ্ল'লি আৰু একদম মৃদুভাৱে, কেতিয়াও প্ৰথমতে হাৰ্ড কিছ নকৰিব, মানে খুব জোৰকৈ কেতিয়াও কিছ নকৰিব। সেয়া আপুনি কৰিব পাৰে কিন্তু অলপ দেৰিকৈ, পিছলে। প্ৰথমতে সদায় আপোনালোকে কিছ কৰিব লাগে খুব শ্ল'লি আৰু সেন্সুৱেল হ'ব লাগে, মানে সেই কিছ কৰাৰ, সেই চুমা খোৱাৰ যে অনুভৱ, সেই ফিলিং হৃদয় চুই যাব লাগে। চুমা খাই উঠি যৌনক্ৰিয়া যে কৰিবই লাগিব তেনেকুৱা কোনো কথা নাই, সেয়া আপোনালোকৰ সিদ্ধান্ত। আপোনালোকৰ কৰিব মন আছে কৰিব পাৰে, কৰিব মন নাই নকৰিলে হ'ল। এই সৰু সৰু বস্তুবোৰে আপোনালোকৰ মাজৰ যে সেই প্ৰেম, সেই প্ৰেমক জীয়াই ৰাখিব। এক্সপ্ৰেছ কৰাটো বহুতেই ইম্পৰ্টেণ্ট। এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।